Guys, welcome back to my channel. Parishmita, super vlog. Ki khabar hokolu ya koru khabar nishoy bhal. Aro guys, mor jaga bahut beya. And aji ene daily vlog. Actually to rati pa arambho korim boli habisilo, kintu rati pa samoy nohol patapat dora dora ke school golu. Tarpisot school goi tarpisot ako imatro tuition obra ahi paisu etia ako biya khabo jam. To sai thakok aji biyat mor dress up sai thakok ma tok sai thakok bhaiti tu itiate ulai pene tala ready hoi ase mama aji belekhon biyat jabo ami ekhon belek biyat jam itu video sai bhal lagibo til itu video skip na karange eno lage sai thakok like share and subscribe. Guys, this is my dress up and guys mukhot eko nokoru Police ekdam dog kora maan dibo. Bye bye uncle. Dekhalo uncle. Guys, first of all, don't have no long. Mom. Ma. Guys, my mom, my bhatto koman basically isu. How about it? My first bite to na nuthile. Are ba? Are? Last time ba? Mitai. Itu kya man ajanu? Itu paneer hai janu? Itu chicken hai janu? Itu mutton hai. Muki dekha isu mutton hai. I was like, I'm going to go to the house. I'm going to go to the house. I'm going to go to the house. Sibon doi doi. Chi chi. Guys, jol dora koi na. Khabo laisu. Karon mor bahut homework ase. Homework mane school ra kon work dise he ase aru. Aru sorry, eta chapter pura sam gutekhini kori pine tuitionot.
খরমাই দিব দিছে মোকে খুন্দাব এতিয়া মানে লক্ষণ এনেকুৱা লাগিছে তো আমি এতিয়া ওলালো ইয়াৰ পৰা সকলোকে গুড বাই কৈ আমি জীৱনটো লগ নাপাওঁ আংকল গম পাইছো কিবা এটা ভাবলে কৈছে কথাটো হ'ল যে আমি ওলোৱাৰ লগে লগে অংকলে কোনোবা এনেকুৱা এটা জেগাৰ পৰা জেগাৰ মানে লৈ আহিলে যোনটো অংকলে নিজেও চিনি নাপায় আৰু উইচ কৰক যে আমি ওলাব পাৰোঁ বহুত জলদি আৰু আমি হেৰাই গ'লোঁ দুখ হৈছে সেইটো মই কিবা দেখিছোঁ অংকল কিবা বিল্ডিং এইটো বিল্ডিং চোৱা না আগৰ ৰ'বা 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 ৰয়েলটি কাছা নেকি অঁ ৰয়েলটি কাছা মোৰ মানে জানমে জানাই গাইজ বিয়াচিয়া খাই আহি এতিয়া বহুত টায়াৰ্ড এণ্ড এতিয়া মোৰ অলপমান কাম আছে স্কুলৰ অলপমান মই যেনেকৈ অলপ আগতে ক'লোৱে চাগে আপোনালোকক অলপমান স্কুলৰ ৱৰ্ক আছে এণ্ড কালকো স্কুল জল্দি জানা পৰেগা কিউকি কালকো প্ৰগ্ৰাম হে ৱাহাঁ পে তো ফিল্ড মে হোগা ফিল্ড মে হোগা ৱো এছেম্বলি তো ইচিলৈ কাল জল্দি জানা পৰেগা স্কুল তো গাইজ তেওঁলোকে ভাবিছে চাগে মই হিন্দীত কিয় কৈছোঁ কাৰণ মানে কিছুমান আহে আমাৰে চিনাকিৰ মাজত আণ্টি এজনে ক'লে আৰু যে হিন্দীটো ক'বা কেতিয়াবা কেতিয়াবা আমি বুজি নাপাওঁ সেইকাৰণে মই অলপমান হিন্দীত কৈ দিলোঁ গাইজ এনেওতো অসমীয়া মানুহবিলাকেতো হিন্দী বুজি পায়ে কি ক'ম আৰু চ' গাইজ নেক্সট ভিডিঅ'টো কেতিয়া আহে নাজানো নেক্সট ভিডিঅ'টো মই যেতিয়াই চান্স পাওঁ গাইজ তেতিয়াই ভিডিঅ' কৰিম চ' হাতখন দেখিছে চ' গাইজ এতিয়া মই টেবলেট চেবলেট খাই পিনে আৰু কাম চামখিনি কৰি পিনে শুই যাওঁ টিলেণ্ডো ইটো ভিডিঅ'তে কৰোঁ টিলেণ্ডো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব এণ্ড কমেণ্ট অ' নহয় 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 ৰ'ব ৰ'ব গাইজ গাইজ কিবা ক'ব আছিলে নহয় অ' অঁ মানে আজি মোৰ ড্ৰেছআপটো কেনেকুৱা লাগিছিলে সেইটো ক'ব এণ্ড কমেণ্ট কৰি ক'ব প্লিজ গাইজ ক'ব আজমিনা ড্ৰেছ মই আগৰ কৈ দিওঁ হিন্দীত আজমিনা ড্ৰেছত কেঁচা লগা থা বতা দেনা আপ চব কমেণ্ট কৰকে বতা দেনা আজি লৈ দেই কৰিলোঁ টিলেণ্ড লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব এণ্ড কমেণ্ট টু মাই চেনেল পৰিশ্মিতা ব্লগ বাই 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 গাইজ